মিত্রতা হব নে নহয়? কংগ্রেসলৈ মিত্রতার হাত আগবহাই হাবাথুরি খাইছে এআইইউডিএফে। এআইইউডিএফক এই জনমত মই জিয়াই থকা লাগে, কংগ্রেসে কোনো মিত্রতা নকৰে। দেখতকৈ মোমাই ডাঙৰ নহয়, দেখতকৈ মোমাই ডাঙৰ নহয়। কংগ্রেসর হাত তলাচাবিৰে বান্ধিব পৰা নাই এআইইউডিএফে। এআইইউডিএফৰ মিত্রতার প্রস্তাব পুনৰ এবাৰ নস্যাত কৰি প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাই কলে তেওঁ জিয়াই থকালৈকে এআইইউডিএফৰে মিত্রতা অসম্ভব। কংগ্রেসে মিত্রতা অসমৰ ৰাইজৰ লগতহে কৰিছে। আমি মিত্রতা অসমৰ ৰাইজৰ লগত কৈছো। অসমৰ ৰাইজ আমাৰ ভাগ্য বিধাতা। অসমৰ ৰাইজে যি সিদ্ধান্ত ল'ব সেয়া আমি মানি ল'ম। অসমৰ শত্রু, অসমীয়া জাতিৰ শত্রু, অসমীয়া নাৰীক অপমান কৰা, কেৱল ব্যৱসায় স্বার্থত ৰাজনীতি কৰা, ধৰ্মীয় মিলি বিভাজনৰ কাৰণে বিজেপি আছে সহায় কৰা এআইইউডিএফক এই জনমত মই জিয়াই থকালৈকে কংগ্রেসে কোনো মিত্রতা নকৰে। প্রদেশ কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারও এক কথা, দেশতকৈ মোমাই ডাঙৰ নহয়। বারে বারে কৈছো আর এই কথার উপর আমি কিমানবার কম, আমি জানি শুনিও আহি থকা দিনত আমি ইউডিএফৰ লগত কোনো কারণতে আমি মিত্রতা নকৰো, কারণ আমি আকৌ কৈছো দেশতকৈ মোমাই ডাঙৰ নহয়। পিছে এআইইউডিএফৰে মিত্রতা করাত ভূপেন বৰাক বারে বারে বাধা দিছে তেওঁৰ ইগোই। আপোনাৰ পার্সোনাল কিবা ইগো আছে নেকি যাৰ কাৰণে মিত্রতা হবলৈ দিয়া নাই? আৰু ভূপেন বৰাৰ মতে তেওঁৰ ইগো হ'ল অসমীয়া জাতিৰ স্বাভিমান আৰু আত্মসন্মান। আপোনাৰ পার্সোনাল কিবা ইগো আছে নেকি যাৰ কাৰণে মিত্রতা হবলৈ দিয়া নাই? অসমীয়া জাতিৰ স্বাভিমান, অসমীয়া জাতিৰ আত্মসন্মান মোৰ ব্যক্তিগত ইগো হয়। জাকির হুসেন সিকদারেও একেই কথা কলে, দেশ জাতিত গৈ বন্ধুত্ব ডাঙৰ নহয়। যি বন্ধুৱে দেশ জাতিৰ ক্ষতি কৰে তেনে বন্ধুত্ব নালাগে হেনো কংগ্ৰেছক। এইখন দেশত মোমাইতকৈতো দেশ ডাঙৰ, মোমাইতকৈতো জাতি ডাঙৰ। গতিকে এইখন অসমৰ মাটিত আমি জন্মগ্ৰহণ কৰি দেশ জাতিতকৈ কোনোবাৰ লগত বন্ধুত্ব পতাটো ঠিক হ'ব নেকি? যি বন্ধুৱে দেশ আৰু জাতিৰ ক্ষতি কৰিব পাৰে, গতিকে তেনেকুৱা বন্ধু আমাক নালাগে। পুনৰ এবাৰ এআইইউডিএফৰ মিত্রতার প্ৰস্তাৱ কংগ্ৰেছে নস্যাত কৰাৰ পাছত এআইইউডিএফ বিধায়ক আমিনুল ইসলামৰ প্ৰতিক্ৰিয়া প্ৰকৃততে কোনো বিৰোধী দলকে বিশ্বাসত নলয় কংগ্ৰেছে। আৰু এই ভুল কেৱল ভূপেন বৰাৰ নহয়, এই ভুল হৈছে সৰ্বভাৰতীয় পৰ্যায়ত। কংগ্ৰেছে আজি যিটো ভাৰতজোৰো যাত্ৰা কৰিছে, সমগ্ৰ ভাৰতত চাওক, তেওঁলোকে অকলে কংগ্ৰেছেই মানে খোজকাঢ়িছে বিভিন্ন ৰাজ্যত গৈ, আৰু তাত যিবিলাক বিজেপি বিৰোধী আঞ্চলিক দল আছে বা বিজেপিৰ বিৰুদ্ধে আৰু যে বহুত শক্তিশালী দল আছে, সেই দলবিলাকত তেওঁলোকে বিশ্বাসত লোৱা নাই, সেই দলবিলাকক সহযোগী কৰা নাই। আৰু অকলে কংগ্ৰেছে এনেকৈ ভাৰতজোৰ নামত যদি 10 বছৰো ঘূৰে, তেওঁলোকে বিজেপিক আঁতৰাব নোৱাৰে। তেওঁলোকে আনকি তেওঁলোকে 100 MPও তেওঁলোকে জিকাব নোৱাৰে অকলে যদি 10 বছৰো ঘূৰে। একত্ৰিত নকৰি তেওঁলোকে অকলে যায় আৰু সেই বিজেপিৰ বিৰুদ্ধে দলবিলাকৰ বিৰুদ্ধে তেওঁলোকে কথা ক'ব আৰম্ভ কৰে, আল্টিমেটলি বিজেপিয়ে লাভ হ'ব। গতিকে সেই কথাটো আমি ভাবিছোঁ এইটো ভূপেন বৰাৰ ভুল নহয়, এইটো সৰ্বভাৰতীয় পৰ্যায়ত তেওঁলোকৰ দলৰ পলিচিৰ ভুল। কংগ্ৰেছ এআইইউডিএফৰ বৈৰী বন্ধু নাটকখন এইদৰেই অব্যাহত আছে। বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াৰ প্ৰতিক্ৰিয়া, নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ এআইইউডিএফৰ এই নাটকখন চলেই। অৱশ্যে নিৰ্বাচনৰ সময়ত অন্ত পৰিব কংগ্ৰেছ এআইইউডিএফৰ বৈৰী বন্ধু নাটকখনৰ। কংগ্ৰেছ এআইইউডিএফ ইতিমধ্যে এক হৈছে, কেৱল এয়াই নহয় দুয়োটা দলে ইতিমধ্যে আসন বুজাবুজিও কৰিছে। ভাৰতীয় জনতা পাৰ্টি প্ৰতিহত কৰাৰ কাৰণে ইতিমধ্যে কংগ্ৰেছ আৰু এআইইউডিএফ লগ লাগিছে আৰু ইহঁতে লগেই লাগি আছে, আগৰ পৰাই লগ লাগি আছে আৰু বৰ্তমানে এখন নিৰ্বাচন আগমুহূৰ্তত তেওঁলোকে নাটক কিছুমান কৰি থাকে। মই প্ৰত্যেকবাৰে আমি সকলোৱে কৈয়ে থাকোঁ যে নাটক এওঁলোকৰ, আৰু প্ৰত্যেকটা নিৰ্বাচনৰ ঠিক আগমুহূৰ্তত দেখা যায় যে তেওঁলোকৰ নাটকৰ জবনিকা পৰে আৰু তেওঁলোকৰ কংগ্ৰেছ আৰু এআইইউডিএফ এটা মুদ্ৰাৰ হিপিটি হিপিটি 2024 চনৰ নিৰ্বাচনত যে তেওঁলোকৰ মিত্ৰতা হ'ব, এইটো তাত আপোনালোকে আজিয়ে লিখি থাকক, ইতিমধ্যে মিত্ৰতা হৈয়ে গৈছে তেওঁলোকৰ। ইভেন তেওঁলোকে কোনটো ছিটত কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব বা কোনটো ছিট তেওঁলোকে ল'ব কংগ্ৰেছ আৰু এআইইউডিএফে, এইটো তেওঁলোকৰ বুজাবুজি ইতিমধ্যে হৈ গৈছে, চূড়ান্ত হৈ গৈছে। গুৱাহাটীৰ পৰা কেমেৰা পাৰ্চন ব্ৰজেন হালৈৰ সৈতে পংকজ শৰ্মা আৰু তিনিচুকীয়াৰ পৰা কেমেৰা পাৰ্চন বুধিনৰ সৈতে ৰঞ্জিত দত্ত, নিউজ লাইভ।